মহানগৰীত অতি দ্ৰুতগতিত বৃদ্ধি পাইছে কৰোনাৰ সংক্ৰমণ। আজিৰে পৰা গুৱাহাটীত লকডাউনৰ সম্ভাৱনা। আজি সন্ধিয়াৰে পৰা গুৱাহাটীত লকডাউনৰ সম্ভাৱনা। আৰু সংবাদ মেলযোগে এই ইংগিত দিছিল স্বাস্থ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই। বিয়লি 6 বজাৰ পৰা কেইবাটাও ৱাৰ্ডত লকডাউনৰ সম্ভাৱনা। মুখ্যমন্ত্ৰীয়ে হোৱা আলোচনাত এই সন্দৰ্ভত পোৱা গৈছে সেউজ সংকেত। মহানগৰীৰ 7টা ৱাৰ্ডত হ'ব সম্পূৰ্ণ লকডাউন। 14 দিনৰ বাবে হ'ব পাৰে লকডাউন। 2, 3, 4, 6, 10, 15 আৰু 16 নম্বৰ ৱাৰ্ডত লকডাউনৰ সম্ভাৱনা। যোৱা 48 ঘণ্টাত কেৱল গুৱাহাটীতে আক্ৰান্ত হৈছে 200ৰো অধিক লোক আৰু অতি কঠোৰভাৱে বলবৎ কৰা হ'ব এই লকডাউন। ইতিমধ্যে মহানগৰীত সামাজিক সংক্ৰমণৰ আশংকা কৰা হৈছে কাৰণ কোনো ভ্ৰমণ বৃত্তান্ত নথকাকৈ কেইবাজনো লোক আক্ৰান্ত হৈছে কোভিড 19ত। আনহাতে সংবাদ মেলযোগে গুৱাহাটীৰ বৰ্তমানৰ পৰিৱেশে শুভ ইংগিত দিয়া নাই বুলিও মন্তব্য কৰিছিল স্বাস্থ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই। 7ৰ পৰা 10 দিনৰ ভিতৰত অধিক অৱনতি ঘটিব পাৰে গুৱাহাটীৰ পৰিৱেশ। লগতে কোনো ভ্ৰমণ বৃত্তান্ত নথকাকৈ গুৱাহাটীত 144জন কোভিড 19ত আক্ৰান্ত হোৱা বুলিও সংবাদ মেলত সদৰি কৰিছে স্বাস্থ্যমন্ত্ৰীগৰাকীয়ে। ডেস্ক রিপোর্ট হরাইজন।